বানত বুরিছে কাজিরঙা বানত উঠিছে কাজিরঙা বন্য প্রাণী ব্রহ্মপুত্র বানে বুড়াবলৈ আরম্ভ করেছে কাজিরঙা রাষ্ট্রীয় উদ্যান সংকটত পড়েছে উদ্যানখনের বন্য প্রাণী উখ আশ্রয়স্থল বিচারি কার্বি পাহাড় অভিমুখী হয়েছে কাজিরঙার বন্য প্রাণী তার মাজতে কিছু বন্য প্রাণী উঠি গেছে ব্রহ্মপুত্র কুবাল খুঁটত কৌলিয়াবোৰৰ শিলঘাটত প্ৰত্যক্ষ কৰা হৈছে ব্ৰহ্মপুত্ৰত হাতী উটি যোৱা দৃশ্য ব্ৰহ্মপুত্ৰৰ কুবাল খুঁটত উটি ভাহি আহি শিলঘাট কামাখ্যা পাহাৰত পহুকে ধৰি বহু বন্য প্ৰাণীয়ে আশ্ৰয় লোৱা বুলি জানিব পৰা গৈছে এতিয়া যেহেতু বাৰিষা সময় বাৰিষা সমাগত আপোনাৰ গোটেই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান এতিয়া পানীৰ তলত আৰু কাজিৰঙাৰ যিমান জীৱ জন্তু আছে জীৱ জন্তুখিনি এতিয়া বাৰিষাৰ পানী বানপানীৰ কবলত পৰিছে বৰ্তমানলৈকে এতিয়া নটা পহু আমাৰ ইয়াত তিখুলহেৰি বনাঞ্চলত উঠিছে উঠাৰ বিনিময়ত দুটা পহু এতিয়া নদী কাণতে আপোনাৰ ৰেষ্ট লৈ আছে জিৰণি লৈছে যিহেতু সাঁতুৰি ভাগৰুৱা হৈছে আৰু চাৰিটা হাতী আহিছে আৰু এতিয়া যিহেতু আপোনাৰ গোটেই কাজিৰঙাকে ধৰি গোটেই অসমখন বানৰ কবলত পৰি আছে আৰু অসমৰ ৰাইজক আজি মই এই মিডিয়ার মানে দ্বারা মই এটা অসমৰ ৰাইজলে বার্তা প্ৰেৰণ কৰিব বিচাৰিছোঁ যে অসমৰ যিকোনো চুকে কাণে থকা বন্য প্ৰাণীৰ ওপৰত উটি অহা বা নদীত বানৰ কবলত পৰি থকা প্ৰাণীসকলক যাতে ভালে কুশলে তেওঁলোকৰ আগৰ যিটো মানে নেচাৰেল হেবিটেট যিটো তেওঁলোকৰ আগৰ পৰিৱেশ থাকে সেই পৰিৱেশত ধৰি পেলাই ঘূৰাই এৰি দিবলৈ আহ্বান জনালোঁ কলিয়াবৰৰ পৰা ভৱেন শইকীয়া ৰিপৰ্ট মাই নিউজ এনি